যিসকল প্ৰেমিক প্ৰেমিকা আছে তেওঁলোকৰ বাবে এটা ভাল খবৰ সকলোৱে যেতিয়া নতুন ভাষা এটা শিকিবলৈ প্ৰয়াস কৰে তাত প্ৰথম শব্দটো শিকিবলৈ চেষ্টা কৰে সেয়া হৈছে লাভ আৰু লাভৰ সমাৰ্থক শব্দ আহি গৈ এই ৰিচ শব্দটো RIZ এই ৰিচ শব্দটোৱে এতিয়া লাভৰ সমাৰ্থক শব্দ হিচাপে পৰিপূৰক হ'ব বুলি জানিব পৰা গৈছে সবিস্তাৰে এই মুহূৰ্তত আমি জানিব বিচাৰিছো এই খবৰটো সকলোৰে বাবে এটা ডাঙৰ খবৰ কোটি কোটি যুৱক যুৱতীৰ বাবে এটা ভাল খবৰ যে এতিয়াৰ পৰা আপুনি আই লাভ ইউ বুলি কোৱাতকৈ আই ৰিচ ইউ বুলিও ক'ব পাৰে কাৰণ ৰিচ হৈছে এতিয়া লাভৰ সমাৰ্থক শব্দ ভেলেণ্টাইন ডেৰ পূৰ্বে প্ৰেমাস্পদৰ বাবে আহিছে এই ভাল খবৰটো আৰু অক্সফৰ্ড ডিকচনেৰী ইনক্লুড কৰিছে নতুনকৈ এই শব্দটো আহি গৈছে লাভৰ সমাৰ্থক শব্দ RIZ অৰ্থাৎ ৰিচ আৰু এই ৰিচ শব্দটো সমগ্ৰ বিশ্বজুৰি এতিয়া পপুলাৰ হৈছে বুলি ক'ব পাৰি যুৱ প্ৰজন্মৰ অন্তৰ জয় কৰি এক্সপ্ল'ৰ্ড অভিযানত অন্তৰ্ভুক্ত হৈছে এই ৰিচ শব্দটো শেহতীয়াকৈ ৰিচ শব্দটো চিলেকশ্যন হৈছে কেইবাটাও ভাষাৰ জৰিয়তে চিলেকশ্যন কৰা হৈছে এই ৰিচ শব্দটো ৰিচ শব্দৰ অৰ্থ হৈছে প্ৰেম ষ্টাইল ভালপোৱা ইত্যাদি বহু শব্দৰ সমাৰ্থক শব্দ প্ৰায় 30,000ৰো অধিক ভাষা